পাৰি ঘাঁহ খাবলৈ দিবি কাষনৰ ফালে নাযাবি কাটিব আৰু পাগলৰ ঘৰত তেওঁ খাবলৈ নাযাবি খেদিব বন্ধুসকল আপোনালোকে চাই আছে খগেনছ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ যিসকল আপোনালোকে মোৰ এই চেনেলটিলৈ নতুনকৈ আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু কিবা ক'বলগীয়া থাকিলে নিশ্চয় কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আহক ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আৰু নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ অসমীয়া নৱবৰ্ষ দেই আৰু আজি গৰু বিহু মই চাট বনাই আছোঁ গৰু চাট তাৰপিছতে পাচলি কাটি আছোঁ গৰু চাটত চিলাবৰ কাৰণে তাৰপিছত গৰুক গা ধুৱাম মাহ হালধিৰে নোৱাম গা ধুৱাই ধুনীয়াকৈ নিয়ম নীতি যিখিনি আছে আৰু সেইখিনি আপোনালোকক দেখাব বিচাৰিম কালি ভিডিঅ'টো কণ্টিনিউ কৰি থাকক এয়া গৰু চাট বনাইছোঁ আজি গৰু বিহু গৰু চাটকেইটা বনাই লৈছোঁ তাৰপিছত এয়া গৰু চাটৰ কাৰণে পাচলি কটা হ'ল তাৰপিছত এয়া মাহ হালধিৰ কাৰণে ঠিক কৰি দিছোঁ এই ঠেকাটো কাটিবলৈ আছে ভাইটি ঠেকাটো কাট গোট তাৰপিছতে গৰুকেইটা গা ধুৱাম গা ধুৱাই চাট মাৰি পিনি লাহেকৈ উলিয়াই পঘা সলাই চাট সলাই তাৰপিছত পাছৰ চোৱা আৰম্ভ কৰিম লৈ ফুৰিছ কেলে হা লৈ ফুৰিছ কেলে এই লৈ ফুৰিছ কেলে হা তোক নোৱাইছোঁ ধুৱাইছোঁ হা মাহ হালধিৰে নোৱাইছোঁ বান্ধ ৰছী ছিঙি দিছে একেবাৰে ইয়ে সাংঘাতিক এতিয়া মই গৰু চাটটো মাৰি লওঁ নোৱাইছোঁ নোৱাই মেলি হৈছে তাৰ গাত আৰু অকণ পিছে মই সানি দিওঁ অলপ কম হৈছে যেন অনুভৱ হৈছে ভালকৈ সানি দিওঁ মহ মাখি দাহ এইবিলাক তোৰ গাত নপৰে তেতিয়া ধুনীয়া হৈ থাকিবি গা ভাও চেহেৰা ধৰি থাকিবি জাকত জিলিকি থাকিবি সেইকাৰণে ভালকৈ নোৱাই দিছোঁ বুজিছ লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তই হবি বৰ বৰ গৰু এতিয়া কথা শুন ল'ৰা মাকক পিয়া পাৰি ঘাঁহ খাবলৈ দিবি কাষনৰ ফালে নাযাবি কাটিব আৰু
বাবুলৰ ঘৰত তেওঁ খাবলৈ নাযাবি খেদিব বদনাম হৈছে আৰু তই শনিবাৰে বজাৰ নাযাবি তাত পলিথিনবিলাক খাই পিনি পেটটো ডাঙৰ নকৰিবি সোনকালে ঘৰলৈ আহিবি ল'ৰা মাকক পিয়াখন পাৰি গাখীৰ খাব দিবি অঁ বুজিছেনে ঘৰলৈ সোনকালে আহিবি এগাল পোৱালি দিবি দুদু দোকানত গৈ নিমখৰ পাকাত চেলেকি নুফুৰিবি সি খেদিব তাৰপৰা বদনাম হৈছে তাৰ দোকানৰ বস্তু লোকচান হৈছে তই মাতকৈ গাখীৰ বেছিকৈ দিবি আৰু ভাইটিক বান্ধিবলৈ দিবি খুটি সদায় ৰৈ দিবিহি সোনকালে ঘৰলৈ আহিবি পেট ভৰাই আহিবি লোকৰ ঘৰত আমনি নকৰিবি মুকলাই দিয়াৰ লগে ফিল্ডলৈ যাবি খোৱাও খা বেঙেনা খা বছৰে বাঢ়ি যা ভাইটি গেটখন খুলিলে তাৰপিছত ৰহমত ফিল্ডলৈ যাবি ৰাজহুৱা ফিল্ডলৈ যাবি তাৰপিছত শিৱ মন্দিৰত গৈ পিনি আমনি নকৰিবি অঁ শিৱ মন্দিৰত নাযাবি